লাভ জেহাদৰ অভিযোগ তুলি উত্তাল মিৰ্জা মিয়ালম্পতে পলুৱাই নিলে বিবাহিতা মহিলাক ঘটনাৰ পিছতে অঞ্চলটোৰ সমগ্ৰ মিয়া ব্যৱসায়িক থলুৱাৰ হুংকাৰ মিয়াৰ বিৰুদ্ধে উজনিৰ একাংশ দল সংগঠনে জেহাদ ঘোষণা কৰাৰ সময়তে নামনিটো মিয়াৰ বিৰুদ্ধে প্ৰতিবাদত নামিল জনতা অসমত যি বহিৰাগত বা অনা অসমীয়া বা যি পূৰ্ববংগীয় মুছলমান মানুহৰ যি বৰ্বৰতা চলিছে সেই গোটেই অসমখন চুই গৈছে সমান্তৰালভাৱে আমাৰ পলাশবাৰী সমষ্টিতো তেনে ঘটনা যোৱা সপ্তাহত হৈছে ধুবুৰীৰ পৰা আহি এজন মিয়ালোকে দক্ষিণ কামৰূপৰ মিৰ্জাৰ জামৰতল লাচিত নগৰত ৰাজমিস্ত্ৰীৰ লগত কাম কৰিবলৈ আহিছিল দুগৰাকীকৈ পত্নী থকা এই মিয়ালোকজনে নিজৰ পৰিচয় লুকুৱাই এগৰাকী কইনা সন্তানৰ মাতৃক পলুৱাই নিলে ঘটনা সন্দৰ্ভত অঞ্চলবাসীয়ে পলাশবাৰী থানাত অভিযোগ তোলাৰ পিছতো আৰক্ষীয়ে কোনো গান নলৰোৱাত থানা চৌহদতে প্ৰতিবাদ সাব্যস্ত কৰে পলাশবাৰী সুৰক্ষা বাহিনীয়ে ইয়াৰ পিছতে অপৰাধ সংঘটিত কৰি পৰিস্থিতি বিনষ্ট কৰি অহাৰ অভিযোগত মিয়াৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে অঞ্চলবাসী মিৰ্জা চকত দোকান দি থকা মিয়া সম্প্ৰদায়ৰ লোকক এদিনৰ ভিতৰতে দোকানৰ সামগ্ৰীৰ সৈতে ঠাই এৰিবলৈ সময়সীমা বান্ধি দিলে পলাশবাৰী সুৰক্ষা বাহিনীয়ে আজি এসপ্তাহ পাৰ হৈ গ'ল পলাশবাৰী আৰক্ষী থানা এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই মিৰ্জা জামতলৰ পৰা আজি এসপ্তাহ আগতে মিয়া মিস্ত্ৰীয়ে এগৰাকী মহিলা বোৱাৰী এগৰাকীক পলুৱাই লৈ গ'ল কিন্তু আৰক্ষীয়ে এতিয়ালৈ মৌন হৈ আছে আমি পলাশবাৰী সুৰক্ষা বাহিনীয়ে দাবী জনাইছোঁ অতি শীঘ্ৰে এই ব্যৱস্থাটো কৰক মহিলাগৰাকী উদ্ধাৰ কৰি দিয়ক আমাৰ মাজত আনি দিয়ক মহিলাগৰাকী ইফালে শিৱসাগৰতো দেওবাৰে ফাদিল হৈছিল অন্য এক লাভ জেহাদৰ কাহিনী এই কাহিনীৰে খলনায়ক বাবু আলীক গ্ৰেপ্তাৰ কৰি জয়সাগৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত যোৱা 21 আগষ্টত বাবু আলীয়ে প্ৰলোভনেৰে এগৰাকী হিন্দু যুৱতীক গহপুৰলৈ লৈ গৈছিল তেজপুৰৰ বাবু আলী নামৰ এই অভিযুক্ত যুৱকে শিৱসাগৰৰ ৰংঘৰ চাৰিআলিত ভাড়ালৈ থাকি ভুৱা হিন্দু পৰিচয়েৰে যুৱতীগৰাকীয়ে প্ৰেমৰ সম্পৰ্ক স্থাপন কৰিছিল গহপুৰলৈ ভুক্তভোগী যুৱতীগৰাকীক ফুচুলাই নিয়াৰ পিছতে নিজৰ মুখা খুলি যুৱতীগৰাকীৰ ওপৰত শাৰীৰিক মানসিক উৎপীড়ন আৰম্ভ কৰিছিল গহপুৰৰ এঘৰ মানুহৰ তৎপৰতাত ফোনযোগে ঘৰৰ মানুহৰ সৈতে সংযোগ স্থাপন কৰাৰ পিছতে আৰক্ষীয়ে অৱশেষত গহপুৰৰ পৰা যুৱতীগৰাকীক উদ্ধাৰ কৰে এগৰাকী হিন্দু যুৱতীক প্ৰেমৰ প্ৰলোভনেৰে আচলতে বিয়া কৰাৰ প্ৰস্তাৱ আগবঢ়ায় গহপুৰলৈ লৈ যায় এজন যুৱকে বাবু বুলি নিজকে পৰিচয় দিয়া এজন যুৱকে আমি অসমীয়া যুৱ মঞ্চই এই ঘটনাৰ ওপৰত আচলতে তেখেতলোকক অৱগত কৰিছিলোঁ তাৰপাছত আচলতে তেওঁলোকৰ প্ৰচেষ্টাত যুৱতীগৰাকীক যুৱকজনৰ সৈতে গহপুৰ থানাত উদ্ধাৰ কৰিবলৈ সক্ষম হয় দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট